নমো কৃষ্ণ শংকৰ গুৰু হৰি ৰাম ৰাম হৰি ৰাম হৰি ৰাম। মহাভাগৱতৰ লক্ষণ আৰু স্বভাৱ। ৰাম সাৱধানে শুনাবি ইক্ষাকু নন্দন, কহো আৰু মহাভাগৱতৰ লক্ষণ। কৃষ্ণকে চিন্তে যিটো নবাঞ্চে বিষয়, দেখন্ত বিষ্ণুৰ মায়া জগত নিশ্চয়। নকৰে বাক্ৰোশ দেশ কিনিছিতো মনত, সেইজন জানি বায়ুতম ভাগৱত। জনম মৰণ ক্ৰোধা তৃষ্ণা ভয় মৰ্ম, দেহ প্ৰাণ বৃদ্ধি মন ইন্দ্ৰিয়ৰ ধৰ্ম। ইষব সংসাৰ ধৰ্ম জানয় সতত, নোহে বিমোচিত চিত্ৰ কদাচিৎ তাত। ঈশ্বৰৰ ধ্যান মাত্ৰ কৰন্ত সাক্ষাৎ, জানি বানি পতি সিটো উত্তম ভকত। একে মাধৱতে মাত্ৰ কৰিলে আশ্ৰয়, কাম্য কৰ্ম বাসনা তেজিলে হৃদয়। হৰিৰ চৰণ মনে নচাৰে সতত, সেইজন জানি বায়ুত্তম ভাগৱত। সন্তৰ সংগত সদা হৰিক সেৱয়, জানি বানি পতি সেইজন মহাশয়। কাম্য কৰ্ম দেশ মোহ হৰিষ ৰহিত, হয়া ফুৰে নিতান্ত কৃষ্ণ তনি চিত্ৰ। কৃষ্ণ কথাতে যি আমানতনে দে মন, কৰিলো ভকতৰ ৰাজা যেন প্ৰৱৰ্তন। কুল কৰ্ম বৰ্ণাশ্ৰম আদি ধৰ্ম যত, উত্তম বুলিয়া গৰ্ব নোপোজে দেহত। অভিমান শূন্য হয়া হৰিক ভজয়, হৰিৰ পৰম প্ৰিয় সেইজন হয়।
কহিল নিপতি যেন ভক্তৰ লক্ষণ তা সম্বাৰ স্বভাৱ শুনিওৱে সিখন নকৰে আপোন পৰ বুদ্ধিৰ নবিতে সমস্তৰে একে আত্মা জানে যিটো চিত্ৰী সকল লোকতে সমভাৱনী ৰূপম চিনিবাণী প্ৰতিহিতু ভকত উত্তম এক নিমিষাধু যদি এৰে হৰিপদ এতেকে সে মিলে ৰাশিতলৈ সম্প্ৰদ তথাপি ক্ষণাধুনেৰে কৃষ্ণৰ চৰণ সেহি মহাসাৰ জানি কৰন্ত স্মৰণ তোলৈক ঈশ্বৰ সবু মহানম্ৰ ভাবে চিন্তে মাত্ৰ হৰি পদ আজিও নপাই এতেকে জানিছে তুচ্ছতলৈক সম্প্ৰতি এহি বুলি নেৰে কৃষ্ণ চৰণে ভকতি জানিবা সিটো বাতি পৰম ভকত হেন বা কৰিবা শংকা নিপতি মনত কবি সিদ্ধই নিমি ৰাজাক কৈছে ভাগৱতৰ লক্ষণ যে কৃষ্ণক যি একাগ্ৰচিতে আন দেৱক অৰ্চনবন্ন নকৰাকৈ বিষয় বাসনাক এৰি পেলাই ঈশ্বৰক চিন্তা কৰে আৰু সমস্ত জগত সকলো বিষ্ণুৰ মায়েৰে আৱৰি আছে সেইকাৰণে সেইবিলাক চিত নিদি এক ঈশ্বৰ কৃষ্ণ আত্মা ঈশ্বৰত চিত দিয়ে আৰু দ্বেষ আক্ৰোশ এইবিলাক ভাৱ মনত কেতিয়াও নাৰাখে সেইজনক কি কৈছে উত্তম ভাগৱত জন্ম মৃত্যু ভোগ পিয়াহ তৃষ্ণা ভয় মন বুদ্ধি প্ৰাণ এইবিলাক হৈছে মন আমাৰ ইন্দ্ৰিয়ৰ ধৰ্ম এইবিলাক হৈছে সংসাৰৰহে ধৰ্ম এয়া ঈশ্বৰৰ ধৰ্ম নহয় যে জানি পেলাই তাত কেতিয়াও বিমোহিত নহয় সৰ্বখানি ঈশ্বৰ কৃষ্ণত ধ্যান ধাৰণাই ৰতি থাকে তেখেতক উত্তম ভাগৱত বুলি কৈছে যে একে মাধৱত যি আশ্ৰয় কৰিলে আন দেৱতাক পূজা নকৰাকৈ যে কাম্য কৰ্ম এইবিলাক যিবিলাক মনৰ লালসা এইবিলাক যি হৃদয়ৰ পৰা এৰিলে হৰিক সৰ্বক্ষণে চৰণ চিন্তে সেইজনে হৈছে উত্তম মহাভাগৱত সাধুৰ সংগত সদায় হৰি কথা শুনে আৰু হৰিক চৰণ সেৱা কৰে কাম্য কৰ্ম দ্বেষ মোহ আৰু আনন্দ এইবিলাকৰ পৰা সদায় ৰহিত থাকে আঁতৰি থাকে যে কৃষ্ণত সৰ্বক্ষণে তেখেতত চিত দি পেলাই তেখেতৰ নাম গুণতে সৰ্বক্ষণে ৰতি থাকে কৃষ্ণৰ কথা বাহিৰে
আন কথাত কেতিয়াও চিত নিদিয়ে। ইয়ে হৈছে ভাগৱতৰ প্ৰৱৰ্তন যে বৰ্ণাশ্ৰম কুলধৰ্ম আদি উত্তম বুলি নিজে কেতিয়াও ইয়াত গৰ্ব নকৰে। দেহ আদিত যে অভিমান শূন্য হৈ হৰিক সদায় ধ্যান ধাৰণা ভজনা কৰে যে সেইজন হৈছে ঈশ্বৰ কৃষ্ণৰ পৰম প্ৰিয়তম। ইয়া উত্তম ভক্তৰ লক্ষণ যে তেখেতসকলৰ স্বভাৱ বৰ বিষয়ে কৈছে যে একান্ত ভকতে কেতিয়াও ধন সম্পত্তিয়ে কেতিয়াও আপোন পৰ এই ভেদবুদ্ধিটো নানে। সমস্তৰে এক আত্মা, এডাল অগ্নিয়ে যেনেকৈ বিশ্ব ব্ৰহ্মাণ্ডত আমেৰিকাসহ চলি আছে, ঠিক এক পৰমভময় সমস্ততে ব্যাপী আছে। ইয়াত কেতিয়াও আপোন পৰ ভাৱ চিত্তত নানে। সকলোকে সম্ভাৱ অন্তৰত লয় এক আত্মা ঈশ্বৰ বুলি। যে সেইজনক কি কৈছে উত্তম ভাগৱত বুলি কৈছে। যে এক নিমিষাৰ্ধৰ যেনি হৰিপদ এৰে তেতিয়া কি হয় তলৈক্য সম্পদ পায়। সেইকাৰণে জানি ক্ষণাৰ্ধও ঈশ্বৰ কৃষ্ণৰ নাম কেতিয়াও নেৰে। কেৱল কৃষ্ণৰ নাম গুণ সাৰ বুলি সদায় স্মৰণ কৰে। যে তলৈক্য সম্পদকো তেওঁলোকে তুচ্ছ জ্ঞান কৰে। কেৱল হৰিপদ একাগ্ৰচিতে তেওঁলোকে আজীৱন তেওঁক চিন্তা কৰি পেলাই জীৱন যাপন কৰে। যে নিমিক ৰাজাক কৈছে যে তুমি আচৰিত নহ'বা, ইয়ে হৈছে প্ৰধান মহাভকত। এইবুলি নিমি ৰাজাক কবিসিদ্ধই কৈছে। মুকেশে সুহিত নিজ আত্মা বুলি মানা, সুখে সখী সব মোক পালা হেন জানা। ভৈলো তোমাষাৰ বৈশ্য কহ বিদ্যমান, মই যেন মত তাক শুনা সাৱধান। সমস্ত প্ৰাণীক ব্যাপী আছো হো অনন্ত, বাহিৰে ভিতৰে সমস্ততে ভগৱন্ত। যেন ঘট সৰ মাটি মাত্ৰ বিচাৰত, সেইমতে ব্যাপী আছো এহিতি জগত। যত পঞ্চভূত আছে চৰাচৰ, মই পৰিপূৰ্ণত দেখিবা নিৰন্তৰ। কৃষ্ণই অৰ্জুনক কৈছে যে মোক সুহিত আত্মা বুলি মানিবা, তেতিয়া তুমি এই সংসাৰৰ পৰা সুখেৰে তৰিব পাৰিবা। তেতিয়া মই তোমাৰ ওচৰত মই বৈশ্য হ'ম। মই ক'ত কেনেকৈ আছোঁ তুমি সাৱধানে শুনা। যে উৰণ বুৰণ গজন ভ্ৰমণ চাৰিমুঠি জীৱত মই পৰমাত্মাৰূপে নিৰ্বাহ কৰি আছোঁ। যে বাহিৰে ভিতৰে সমস্ততে মই আছোঁ। যেনে ঘটি টেকেলি আদি বিচাৰত মাতি, ঠিক সেইমতে মই স্বৰ্গ মৰ্ত্যত মই ব্যাপী আছোঁ সমস্ততে। যে যিমানবিলাক পঞ্চভূত জীৱ আছে চৰাচৰ, মোকেই সকলোৱে দৰ্শন কৰা, পৰিপূৰ্ণত মোক দেখা। এতেকতে পাৰিবা মোক কৈলুটি তত্ত্ব। এই ভাৱনাৰ তত্ত্বই যদি মোক ভাবা তুমি অচিৰে গতি পাবা। সুদৃঢ় ভাৱনা মনে ধৰা হৃদয়ত, সুদৃঢ় বিশ্বাসে হৃদয়ত ধৰিব লাগিব। আমি ইমানতে সবৰ ওচৰত সেৱাজনে ৰাখি যাব বিচাৰোঁ। কোটি কোটি ঘোৰ অপৰাধনীতে কৰ আমি দুৰাশয়। হে হৰে মোক ৰাখ হেন মানি, ক্ষমিও কৃপাময়। ৰাম ক্ষমিও কৃপাময়। গুৰু কৃষ্ণ কৃষ্ণ গুৰু হৃদয়ানন্দ।